সংস্কারৰ নামত নিতৌ ন ন সিদ্ধান্ত লৈ আহিছে শিক্ষা বিভাগে। সমান্তৰালভাৱে ন ন নিৰ্দেশনা জাৰি কৰি আহিছে বিদ্যালয়সমূহৰ বাবে। কেইদিনমান আগতে চৰকাৰী আৰু প্ৰাদেশিকীত বিদ্যালয়সমূহৰ বাবে বাৰ্ষিক পুঁজি ঘোষণা কৰিছিল শিক্ষা বিভাগে। আনকি গাইডলাইনো ঘোষণা কৰিছিল শিক্ষা বিভাগে। ঘোষণা অনুসৰি 30 গৰাকী ছাত্ৰ ছাত্ৰী থকা বিদ্যালয়ক 10,000 টকা, 31ৰ পৰা 100 গৰাকী ছাত্ৰ ছাত্ৰী থকা বিদ্যালয়ক 25,000 টকা, 101ৰ পৰা 250 গৰাকী ছাত্ৰ ছাত্ৰী থকা বিদ্যালয়ক 50,000 টকা, 251ৰ পৰা 1,000 গৰাকী ছাত্ৰ ছাত্ৰী থকা বিদ্যালয়ক 75,000 টকা, 1,000ৰ অধিক ছাত্ৰ ছাত্ৰী থকা বিদ্যালয়ক 1,00,000 টকা। আনকি ইতিমধ্যে চৰকাৰী আৰ্থিক পুঁজিও মুকলি কৰি দিয়া হৈছে। এই ধন কি কি কামত খৰচ কৰিব তাৰো বিতং নিৰ্দেশনা উল্লেখ আছে গাইডলাইনত। কিন্তু তাৰ পাছতেই এক নতুন নিৰ্দেশনা জাৰি কৰিলে শিক্ষা বিভাগে। জিলা শিক্ষা পৰিদৰ্শকৰ জৰিয়তে প্ৰতি বিদ্যালয়লৈ জাৰি কৰা হৈছে এই নিৰ্দেশনা। নতুন নিৰ্দেশনা অনুসৰি পুঁজিৰ 60%হে খৰচ কৰিব পাৰিব বিদ্যালয় কৰ্তৃপক্ষই। পৰৱৰ্তী নিৰ্দেশনা নোপোৱা পৰ্যন্ত বিদ্যালয় কৰ্তৃপক্ষই খৰচ কৰিব নোৱাৰিব 40% পুঁজি। প্ৰত্যাশিতভাৱে শিক্ষা বিভাগৰ এনে বিপৰীতমুখী নিৰ্দেশনাত হাইৰাণ হৈ পৰিছে বিদ্যালয় কৰ্তৃপক্ষ। কিন্তু মুখ খুলি কোনেও বিপদ চপাই ল'ব বিচৰা নাই। কিন্তু কিয় হঠাৎ 40% ধন খৰচত নিষেধাজ্ঞা শিক্ষা বিভাগৰ? ধনৰ সময় উপযোগী খৰচ নে পুঁজি যোগানৰ অভাৱ, সেয়া জানিব কেৱল শিক্ষা বিভাগেহে। ৰমেন কলিতাৰ প্ৰতিবেদন, প্ৰাগ নিউজ।